নমস্কাৰ বন্ধুসকল আপোনালোক সকলোকে কাৰ্ডেল এডাছম ইউটিউব চেনেলটোলৈ পুনৰ এবাৰ স্বাগতম জনাইছোঁ ত' বন্ধুসকল আজিৰ ভিডিঅ'টোত আপোনালোকৰ কঠিয়াতলী এজে মটৰ ষ্টকৰ ছেকেণ্ড পাৰ্টটো দেখাবলৈ চেষ্টা কৰিম গতিকে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰি একেবাৰে শেষলৈকে চাই থাকক আৰু যদি চেনেলটোলৈ নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰক কাষত থকা বেলাইকন দবাই দিয়ক যাতে ছেকেণ্ড হেণ্ড মাৰ্কেটৰ প্ৰত্যেকখন গাড়ীৰ ষ্টকৰ আপডেটখিনি আপোনালোকে পাই থাকে ত' ফ্ৰেণ্ড আহকচোন এতিয়া পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ ট' গাইজ এইখন হৈছে মাৰুটি চুজুকি ৱেগেনাৰ ভিএ আই টু থাউজেণ্ড টু থাউজেণ্ড নাইণ্টিন মডেল আৰু এই ৱেগেন এখনৰ কিলোমিটাৰ ছিক্সটি থ্ৰী থাউজেণ্ড কিলোমিটাৰ ৰানিং হৈছে গাড়ীখনৰ ভাৰ্চন হৈছে পেট্ৰল ভাৰ্চন আৰু ইয়াৰ কালাৰটো হৈছে হোৱাইট কালাৰ গাড়ীখনৰ ডকুমেণ্টছ চৌকে আছে ইয়াৰ ষ্টেচনটো হৈছে গুৱাহাটীৰ ষ্টেচন আৰু এইখন যেতিয়া আপোনালোকে এ জে মটৰ্ছত ল'বলৈ আহিব তেতিয়া আপোনালোকৰ নামত ডকুমেণ্ট ট্ৰাঞ্চফাৰ কৰি দিয়া হ'ব ত' গাড়ীখনৰ কালাৰটো আপোনালোকে চাব পাৰে পূৰা অৰিজিনেল পেইণ্ট হৈ আছে গাড়ীত কোনো ধৰণৰ স্কেচ পৰা নাই বৰ্তমানলৈকে আৰু ফক লেম্প লগোৱা হৈ আছে পূৰা ষ্টিল ইঞ্জিন হয় আৰু ফাষ্ট অনাৰ ৱেগেনাৰ হয় এইখন আৰু টায়াৰ কণ্ডিশ্যন আপোনালোকে চাব পাৰে প্ৰায় নাইণ্টি ফাইভ পাৰ্চেণ্ট টায়াৰ অ'কে আছে তো এইবাৰ ইয়াৰ ইণ্টেৰিঅ'টো দেখাই দিছোঁ আপোনালোকক এখনৰ ইণ্টেৰিয়টো আপোনালোকে চাব পাৰে পূৰা শ্ব'ৰুম কণ্ডিশ্যনত আছে ইণ্টেৰিয়ত আপোনালোকে পাৱাৰ ষ্ট্ৰেং পাই যাব ষ্টেৰিং মিউটেত কণ্ট্ৰ'ল পাই যাব ষ্টেৰিং মিউটেত কণ্ট্ৰ'ল পাই যাব ফ'ৰ পাৱেণ্টো পাই যাব ছাইড লগ পাই যাব মিৰ' এডজাষ্টাৰ পাই যাব কোম্পানী ফিটেড মিউজিক ছিষ্টেম পাই যাব এ চি হিটাৰ ৰানিঙত আছে আৰু ছিটৰ লাডা চিট কভাৰ লগোৱা হৈ আছে লগতে ইয়াত আপোনালোকে এয়াৰ বেগো পাই যাব আৰু এই ৱেগেখনৰ আচকিং প্ৰাইচটো আহিছে তেওঁলোকে ফাইভ লাক্স টেন থাউজেণ্ড আৰু প্ৰাইচটো নেগ'চিয়েবল হয় আৰু যদি এখন আপোনালোকে ৰিফাইনেন্স কৰি ল'ম বুলি ভাবিছে তেনেহ'লে ৰিফাইনেন্সো হৈ যাব টোকেছ আপোনালোকে যদি গুড কণ্ডিশ্যনৰ ৱেগেনৰ বিচাৰিছে তেনেহ'লে স্ক্ৰীণত দিয়া নাম্বাৰত এ জে মটৰ্ছৰ লগত যোগাযোগ কৰি ৱেগেনাখন এ জে মটৰ্ছৰ পৰা লৈ যাব পাৰে ট' গাড়ী চিখন হৈছে মাৰুতি চুজুকি ৱেগেনাৰ জেডেক্সা এ জি এছ টু থাউজেণ্ড নাইণ্টিন মডেল আৰু এই ৱেগেনাখনৰ কিলোমিটাৰ টুৱেণ্টি থাউজেণ্ড কিলোমিটাৰ ৰানিং হৈছে আৰু এই টুৱেণ্টি থাউজেণ্ড কিলোমিটাৰ জেনুৱেন ৰানিং হয় গাড়ীখন চিল ইঞ্জিন হৈ আছে আৰু ফাষ্ট অনাৰো হয় গাড়ীখনৰ ডকুমেণ্টছো অঁকে আছে আৰু গাড়ীখনৰ কালাৰটো হৈছে ব্লু কালাৰ গাড়ীখনৰ পেণ্টটো আপোনালোকে চাব পাৰে পূৰা অৰিজিনেল পেণ্টত আছে গাড়ীত কোনো ধৰণৰ ৰিপেইণ্ট কৰা হোৱা নাই আৰু টায়াৰ কণ্ডিশ্যন চাব পাৰে প্ৰায় নাইণ্টি পাৰ্চেণ্ট টায়াৰ অ'কে আছে ত' এই ৱেগেন এখনৰ ইণ্টেৰিয়ত আপোনালোকে পাৱাৰ ষ্টেম পাই যাব ষ্টেৰিং মিউট কনট্ৰল পাই যাব ফ'ৰ পাৱাৰ উইণ্ড' পাই যাব ছাইল্ড লগ পাই যাব মিৰ' এডজাষ্টাৰ পাই যাব আৰু মিউজিক ছিষ্টেমত আপোনালোকে ডিছপ্লে পাই যাব ৰিভাৰ্ছ পাৰ্কিং কেমেৰা পাই যাব এ চি হিটাৰ ৰানিঙত আছে আৰু ইয়াৰ গা আৰু ইয়াৰ গিয়াৰ চাব পাৰে অ'টো গিয়াৰ হয় গাড়ীখন আৰু ইয়াৰ ছিটৰ লাডা চিট কভাৰ লগোৱা হৈ আছে লগতে ইয়াত আপোনালোকে দুয়ে লায়াৰ বেগো পাই যাব আৰু এই ওগানাখনৰ আছমিন প্ৰাইচটো হৈছে তেওঁলোকে ফ'ৰ লাক্স এইট্টি থাউজেণ্ড আৰু প্ৰাইচটো নেগ'চিয়ল হয় আৰু এইখন আপোনালোকে ৰিফাইনেন্স কৰি ল'ব পাৰিব ত' গাড়ী চেখন হৈছে মাৰুটি চুজুকি এল টু এইট হাণ্ড্ৰেড এলে এক্সাই টু থাউজেণ্ড ছিক্সটিন মডেল আৰু এই এল্ট'খনৰ কিলোমিটাৰ ছিক্সটি ওৱান থাউজেণ্ড কিলোমিটাৰ আৰ্নিং হৈছে গাড়ীখনৰ ভাৰ্চন হৈছে পেট্ৰল ভাৰ্চন আৰু ইয়াৰ কালাৰটো হৈছে হোৱাইট কালাৰ গাড়ীখনৰ পেইণ্টটো আপোনালোকে চাব পাৰে পূৰা অৰিজিনেল পেইণ্ট হৈ আছে গাড়ীত কোনো ধৰণৰ ৰিপেইণ্ট কৰা হোৱা নাই আৰু ইঞ্জিনো পূৰা ছিল ইঞ্জিন হৈ আছে ত' এবাৰ মই ইয়াৰ ইণ্টাৰভিউটো এবাৰ ইণ্টাৰভিউটো আপোনালোকক দেখাই দিছোঁ এল্ট'খনত আপোনালোকে পাৱাৰ ষ্টেম পাই যাব টু পাৱাৰ উইণ্ড' পাই যাব টু মিডল উইণ্ডো পাই যাব মিউজিক ছিষ্টেম এচি হিটাৰ ৰানিঙত আছে আৰু চিটৰ লাডা চিট কভাৰ লগোৱা হৈ আছে আৰু এইটো আৰ্ক্ৰিং প্ৰাইচটো ৰাখিছে তেওঁলোকে টু লাক্স ফিফটি থাউজেণ্ড আৰু প্ৰাইচটো নেগ'চিয়েবল হৈ যাব টুকেচ আপোনালোকে যদি এল্ট' বিচাৰিছে তেনেহ'লে স্ক্ৰীণত দিয়া নাম্বাৰত এ জে মটৰছৰ লগত যোগাযোগ কৰি এই এল্ট'খন এ জে মটৰছৰ পৰা লৈ যাব পাৰে ত' গাড়ী চেইখন হৈছে মাৰুটি চুজুকি এল টু এইট হাণ্ড্ৰেড টু থাউজেণ্ড ফিফটিন মডেল আৰু এই এলটোখনৰ কিলোমিটাৰ ছেভেণ্টি ওৱান থাউজেণ্ড কিলোমিটাৰ আৰ্নিং হৈছে গাড়ীখন পেট্ৰল ভাচনৰ হয় আৰু গ্ৰে কালাৰৰ হয় গাড়ীখনৰ ডকুমেণ্টছো অ'কে আছে নগাঁও ষ্টেচনৰ গাড়ী আৰু এইখন যেতিয়া আপোনালোকে এজে মটাৰ্চত ল'বলৈ হ'ব তেতিয়া আপোনালোকৰ নামত ডকুমেণ্ট ট্ৰাঞ্চফাৰ কৰি দিয়া হ'ব গাড়ীখন চিল ইঞ্জিন হৈ আছে আৰু ইয়াৰ টায়াৰ প্ৰায় এইট্টি পাৰ্চেণ্ট টায়াৰ অ'কে আছে তো এবাৰ ইয়াৰ ইণ্টাৰভিউটো দেখাই দিছোঁ এল্ট'খনৰ ইণ্টেৰিয়ত আপোনালোকে পাৱাৰ ষ্টেং পাই যাব টু পাৱাৰ উইণ্ডো পাই যাব টু মেডেল উইণ্ডো পাই যাব মিউজিক ছিষ্টেম এ চি সিটাৰ ৰানিঙত আছে আৰু ছিটতো লেডাৰ চিট কভাৰ লগোৱা হৈ আছে আৰু আৰু এল্ট'খনৰ আচাম প্ৰাইচটো ৰাখিছে তেওঁলোকে টু লাক্স টুৱেণ্টি থাউজেণ্ড আৰু প্ৰাইচটো নেগ'চিয়ল হয় গাই চেখন হৈছে হিউণ্ডা য়ন টু থাউজেণ্ড ইলেভেন মডেল আৰু য়েনখনৰ কণ্ডিশ্যন আপোনালোকে চাব পাৰে পূৰা গুড গুড কণ্ডিশ্যন হৈ আছে গাড়ীখন আৰু অৰিজিনেল পেইণ্টত আছে গাড়ীত কোনো ধৰণৰ ৰিপেইণ্ট কৰা হোৱা নাই আৰু ইয়াৰ টায়াৰ কণ্ডিশ্যন চাব পাৰে প্ৰায় এইট্টি পাৰ্চেণ্ট টায়াৰ অ'কে আছে আৰু এয়েনৰ ডকুমেণ্টছো অকে আছে আৰু এইখন যেতিয়া আপোনালোকে এজে মটৰচ ল'বলৈ হ'ব তেতিয়া আপোনালোকৰ নামত ডকুমেণ্ট ট্ৰাঞ্চফাৰ কৰি দিয়া হ'ব তো এইবাৰ ইয়াৰ ইণ্টেৰিয়টো দেখাই দিছোঁ ইয়েখনৰ ইণ্টেৰিয়ত আপোনালোকে পাৱাৰ ষ্টেং পাই যাব টু পাৱাৰ উইণ্ড' পাই যাব টু মেইন উইণ্ডো পাই যাব মিউজিক চিষ্টেম এ চি হিটাৰ ৰানিঙত আছে আৰু চিটৰ লেডা চেট কভাৰ লগোৱা হৈ আছে আৰু ইয়নখনৰ আজকিন প্ৰাইচটো হৈছে তেওঁলোকে ওৱান লাক্স এইট্টি থাউজেণ্ড আৰু প্ৰাইচটো নিগ'চিয়েবল হৈ যাব ত' গাড়ী আপোনালোকে যদি কম ৰেঞ্জৰ ভিতৰত এখন ইয়ন বিচাৰিছে তেনেহ'লে স্ক্ৰীণত দিয়া নাম্বাৰত এ জে মটৰছৰ লগত যোগাযোগ কৰি ইয়নখন এজে মটৰ পৰা লৈ যাব পাৰে ত' গাড়ী চেখন হৈছে মাৰুটি চুজুকি এল্ট' এলেক্সাই টু থাউজেণ্ড ইলেভেন মডেল আৰু আৰু এল্ট'খনৰ কিলোমিটাৰ ওৱান লাক্স কিলোমিটাৰ ৰানিং হৈছে গাড়ীখন পেট্ৰল ভাৰ্চনৰ হয় আৰু ইয়াৰ কালাৰটো হৈছে হোৱাইট কালাৰ গাড়ীখন চিল ইঞ্জিন হৈ আছে আৰু ইয়াৰ টায়াৰ কণ্ডিশ্যন চাব পাৰে প্ৰায় নাইণ্টি পাৰ্চেণ্ট টায়াৰ ওকি আছে গাড়ীখনৰ ডকুমেণ্টছো অকি আছে আৰু এইখন যেতিয়া আপোনালোকে এ জে মটৰ্ছত ল'বলৈ আহিব তেতিয়া আপোনালোকৰ নামত ডকুমেণ্ট ট্ৰাঞ্চফাৰ কৰি দিয়া হ'ব আৰু এল্ট'খনৰ ইণ্টেৰিয়ত আপোনালোকে পাৱাৰ ষ্টেৰি পাব মিউজিক ছিষ্টেম এ চি সেইটা ৰানিঙত আছে লগতে ইয়াত আপোনালোকে ফ'ৰ মেডেল উইণ্ড' পাই যাব আৰু চিটৰ লাডা চিট কভাৰ লগোৱা হৈ আছে আৰু এই অল্ট'খনৰ আছকিং প্ৰাইচটো ৰাখিছে তেওঁলোকে ওৱান লাক্স ফ'ৰ্টি থাউজেণ্ড আৰু প্ৰাইচটো নিগ'চেব হৈ যাব টগাই চি টাই চিখন হৈছে মাৰুতি চুকি জেন ষ্টেয়ালৰ টু থাউজেণ্ড ইলেভেন মডেল আৰু জেনখনৰ কিলোমিটাৰ ওৱান লাক্স টেন থাউজেণ্ড কিলোমিটাৰ আৰ্নিং হৈছে গাড়ীখনৰ ভাৰ্চন হৈছে পেট্ৰল ভাৰ্চন আৰু গাড়ীখনৰ কালাৰটো হৈছে হোৱাইট কালাৰ গাড়ীৰ চেইল ইঞ্জিন হৈ আছে আৰু ডকুমেণ্টছো অ'কে আছে আৰু এখন যেতিয়া আপোনালোকে এ জে মটৰ্ছত ল'বলৈ আহিব তেতিয়া আপোনালোকৰ আমাৰ ডকুমেণ্ট ট্ৰান্ফাৰ কৰি দিয়া হ'ব ত' এবাৰ মই ইয়াৰ ইণ্টিউটো দেখাই দিছোঁ আৰু জেনখনৰ ইণ্টেৰিয়ত আপোনালোকে পাৱাৰ ষ্ট্ৰেং পাই যাব ফ'ৰ পাৱাৰ উইণ্ড' পাই যাব চাইডলগ পাই যাব মিউজিক ছিষ্টেম এ চি সিটাৰ ৰানিঙত আছে আৰু চিটৰ লেডাৰ চিট কভাৰ লগোৱা হৈ আছে আৰু এই জেনখনৰ লিং প্ৰাইচটো দেখিছে তেওঁলোকে ওৱান লাক্স থাৰ্টি থাউজেণ্ড আৰু প্ৰাইচটো নিগ'চিয়েবল হৈ যাব